Dear students, in the last video, I have discussed with you the poem The Daffodils. I have introduced the poem with you. তোমালোকক যোৱাটো ভিডিঅ'ত মই তোমালোকক ডেফোডিলছ পয়েমটোৰ লগত চিনাকি কৰাই দিছিলোঁ. I have also talked with you about the age of romanticism in English literature and about the romantic poets like Shelley, Keats, Byron, Coleridge and Wordsworth. তোমালোকক ইংৰাজী সাহিত্যৰ ৰোমান্টিক যুগটোৰ কথা তোমালোকৰ লগত আলোচনা কৰিছিলোঁ আৰু ৰোমান্টিক যুগৰ যিকেইজন মূল কবি Shelley, Keats, Byron, Coleridge, Wordsworth তেওঁলোকৰ বিষয়ে তোমালোকক চমুকৈ কৈছিলোঁ. আমাৰ পাঠৰ দ্য ডেফোডিলছ পয়েমটো উইলিয়াম ৱৰ্ডছৱৰ্থৰ দ্বাৰা ৰচিত ৰোমান্টিক যুগৰ আটাইতকৈ বিখ্যাত এটা কবিতা. তোমালোকক কবিতাটো কেনেকুৱা পৰিপ্ৰেক্ষিতত কবিয়ে লিখিছিলে তাৰো মই তোমালোকক বৰ্ণনা দিছিলোঁ যে ৱৰ্ডছৱৰ্থে যেতিয়া তেওঁৰ ভনীয়েক ডৰথিৰ লগত ফুৰিবলৈ গৈ এটা জাগাত এটা হ্ৰদৰ পাৰত যেতিয়া বহু ডেফোডিলছ ফুল একেলগে দেখিছিলে কবিৰ মনত যিখিনি ভাৱৰ সঞ্চাৰ হৈছিলে সেইখিনি ভাৱে শেষত কবিতাৰ আকৃতি লৈ আমাৰ সন্মুখত দ্য ডেফোডিলছ হিচাপে কবিতাটো হিচাপে আহি ধৰা দিছে. ৰোমান্টিক সাহিত্যৰ এটা বৈশিষ্ট্যই হ'ল দ্য লাভ অফ নেচাৰ. প্ৰকৃতি প্ৰেম হ'ল ৰোমান্টিক সাহিত্যৰ এটা মূল বৈশিষ্ট্য. আমি সকলো ধৰণৰ ৰোমান্টিক সাহিত্য আৰু কবিতা সাহিত্য চৰ্চাতে আমি দেখা পাম যে তাত প্ৰকৃতিয়ে এটা লিভিং পাৰ্চনেলিটিৰ চ'ৰ্চ অফ জয় হিচাপে ধৰা দিছে. তাত প্ৰকৃতি এটা বিমূৰ্ত ৰূপ লৈ যেন এটা লিভিং তাৰ এটা লিভিং চ'ল আছে, তাৰ এটা যেন আত্মা আছে. প্ৰকৃতি এটা এবষ্ট্ৰাক্ট কনচেপ্ট নহয়, ঠিক তাৰ যেন এটা সম্পূৰ্ণ আত্মা আছে আৰু প্ৰকৃতি যেন আমাৰ কাৰণে আনন্দৰ এটা ডাঙৰ ভাণ্ডাৰ, চ'ৰ্চ অফ জয়. প্ৰকৃতিৰ লগত আমাৰ ৰোমান্টিক কবিসকল খুব একাত্মভাৱে জড়িত. প্ৰকৃতিৰ পৰা প্ৰচুৰ পৰিমাণে আনন্দৰ সঞ্চাৰ হোৱা তেওঁলোকৰ কবিতাবোৰত আমি পাবলৈ সক্ষম হওঁ. তাত প্ৰকৃতিক জীৱন্ত ৰূপত তেওঁলোকে কল্পনা কৰিছে. দ্য ডেফোডিলছ পয়েমটোতো আমি সেই একেই ৰোমেণ্টিক ভাৱধাৰা প্ৰকৃতি আৰু বা নেচাৰ লাভ বা প্ৰকৃতি প্ৰেমৰ উদাহৰণ আমি পয়েমটো পঢ়িলে দেখিবলৈ পাম. আমি আজি পয়েমটো আৰম্ভ কৰিবলৈ লৈছোঁ. তোমালোকে কিতাপখন মেলি চাই যাবা. I wandered lonely as a cloud. ইয়াত কবি I তেওঁ ফাৰ্ষ্ট পাৰ্চনটোত ইয়াত পয়েমটোত তেওঁ নিজকে কৈছে. I means the poet উইলিয়াম ৱৰ্ডছৱৰ্থ. পয়েটে কি বুলি কৈছে? I wandered lonely as a cloud. তেওঁ এটুকুৰা ডাৱৰৰ নিচিনা অকলশৰে wandered অনাই বনাই ঘূৰি আছিলে. wander মানে ঘূৰি ফুৰা, উদ্দেশ্যহীনভাৱে যেতিয়া ঘূৰি ফুৰা যায় তাক কয় wandered. কবিয়ে কৈছিলে I wandered lonely as a cloud. এটুকুৰা ডাৱৰৰ নিচিনা কবিয়ে অনাই বনাই ঘূৰি আছিলে অকলশৰীয়াকৈ. He was lonely. That floats on high over vales and hills. সেই ডাৱৰ টুকুৰা যেন ফ্লোট কৰি আছিলে, উপঙি আছিলে. ক'ত উপঙি আছিলে? Over high vales and hills. উপত্যকা ভেলি ইয়াত পয়েমটোৰ লগত মিলাই আমি ভেলছ বুলি ইয়াত লিখিছে কবিয়ে. এণ্ড হিলছ পাহাৰ আৰু উপত্যকাৰ ওপৰেৰে যেন এই ডাৱৰ টুকুৰা তাৰ সংগীবিলাকৰ পৰা বিচ্ছিন্ন হৈ অকলশৰীয়াকৈ সি পাহাৰ উপত্যকাৰ ওপৰত অকলশৰে ফ্লোট কৰি আছিলে, উপঙি ভাহি আছিলে. When all at once I saw a crowd, a host of golden daffodils. ইয়াত কবিয়ে নিজকে এটুকুৰা অকলশৰীয়াকৈ অনাই বনাই উদ্দেশ্যহীনভাৱে ঘূৰি থকা ডাৱৰৰ লগত কল্পনা কৰিছে. আৰু কি দেখিছে? সেই ডাৱৰ টুকুৰা, তাৰমানে কবিয়ে নিজকে ডাৱৰৰ লগত কল্পনা কৰিছে, তুলনা কৰিছে. আৰু তাৰ ডাৱৰ টুকুৰা হঠাৎ কি দেখিলে? I saw a crowd, a host of golden daffodils. ক্ৰাউড, আমি ক্ৰাউড বুলি ক'লে সাধাৰণতে মানুহৰ জুম বুলি কওঁ. ইয়াত a host of golden daffodils, সেই হালধীয়া ডেফোডিল ফুলবিলাক হালধীয়া ৰঙৰ, সেইকাৰণে তাক গল্ডেন বুলি কৈছে. সেই সোণালী ৰঙৰ ডেফোডিল ফুলবিলাক য'ত বহু ডেফোডিল ফুল একেলগে ফুলি আছিলে, সেইকাৰণে
সিহঁতক ক্ৰাউড বুলি কৈছে আমি সাধাৰণতে মানুহৰ ক্ৰাউড বুলি কওঁ কিন্তু ইয়াত ফুলৰ ক্ৰাউড বুলি কৈছে তাৰমানে ইয়াত ফুলবিলাকক যেন জীৱন্ত ৰূপত মানুহৰ নিচিনাকৈ কল্পনা কৰিছে beside the lake beneath the trees fluttering and dancing in the breeze আৰু সেই ডেফোডিল ফুলবোৰ ক'ত আছিলে লেকৰ ওচৰত গছৰ তলত সিহঁতে যেন আনন্দত মতলীয়া হৈ বতাহত নাচি বাগি আছিলে ডেন্সিং ইন দ্য ব্ৰিজ ব্ৰিজ মানে মৃদু মৃদুকৈ বলা মলয়া বতাহ ধুনীয়া মলয়া মৃদু মৃদুকৈ বলা বতাহজাকৰ যেন এই ডেফোডিলছ ফুলখিনিয়ে নাচি বাগি আছিলে গতিকে আমি দেখা পাইছোঁ যে এই ফুলেতো আমি জানো নাচিব নোৱাৰে কিন্তু ইয়াত ফুলে নাচি আছে বতাহৰ ছন্দত যেন ফুলখিনিয়ে নাচি আছে তাৰমানে ফুলক এটা ইয়াত পাৰ্চনেলিটি দিছে তাক যেন জীৱন্ত ৰূপত কল্পনা কৰিছে continuous as the stars that shine and twinkle on the Milky Way এতিয়া এই ফুলখিনিক এবাৰ কাৰ লগত তুলনা কৰিছে like stars they were shining like stars ইহঁত যেন তৰাৰ নিচিনা জিলিকি আছিলে এই তৰাবোৰ ক'ত মিল্কি ৱে আমাৰ হাতীপতি তাৰকা মণ্ডলৰ ইংৰাজীত কয় মিল্কি ৱে আৰু এটা মিল্কি ৱেত হাজাৰ হাজাৰ কোটি কোটি তৰা থাকে আৰু তৰাবোৰ জিলিকি থাকে হাতীপতি তাৰকা মণ্ডলটো তোমালোকে যদি টিভিত দেখিছা ইণ্টাৰনেটত দেখিছা তোমালোকে দেখিবা এটা মিল্কি ৱেত হাজাৰ হাজাৰ অযুত নক্ষত্ৰৰে ভৰা আমাৰ যিটো সোলাৰ সিস্টেম আমাৰ পৃথিৱীখন য'ত আছে আমাৰ সূৰ্যটো য'ত আছে সেইটো এই হাতীপতি তাৰকা মণ্ডলৰ অন্তৰ্গত সেইটো ইংৰাজীত কয় মিল্কি ৱে আৰু তাত এনেকুৱা সূৰ্যৰ নিচিনা হাজাৰ হাজাৰ নক্ষত্ৰ আছে সেইবোৰ জিলিকি থাকে আৰু আমাৰ এই ডেফোডিলছ ফুলবিলাককো সেই ষ্টাৰবিলাকৰ নিচিনা তৰাবিলাকৰ নিচিনা জিলিকি থকা বুলি কৈছে They stretched in never-ending line along the margin of a way সিহঁতে যেন শেষ নোহোৱাকৈ এটা বহুত দীঘল they are stretched in never-ending line along the margin of a bay সিহঁতে বহুত ঠাই জুৰি বিস্তৃত হৈ সেই ফুলখিনি ফুলি আছিলে নেভাৰ এণ্ডিং চকুৰে চাই শেষ কৰিব নোৱাৰা দূৰত্বলৈ ফুলবোৰ ধুনীয়াকৈ ফুলি আছিলে জিলিকি আছিলে তৰা নিচিনা 10,000 saw I at a glance tossing their heads in sprightly dance ইমান ফুল একেলগে ফুলি আছিলে যে সেই ফুলবোৰ চাই শেষ কৰিব নোৱাৰি এবাৰ চকু তুলি চালে একেলগে এটা গ্লেন্স এটা চকুৰ দৃষ্টি গ্লেন্স মানে এটা চাউনিত 10,000 একেলগে কবিয়ে যেন দেখা পাইছিলে এই ডেফোডিল ফুলবোৰ যিবোৰে টছিং দেয়াৰ হেডছ ইন স্প্ৰাইটলি ডেন্স যিবিলাকে সিহঁতৰ মূৰবোৰ তুলি আনন্দত যেন নাচি আছিলে The waves beside them danced but they outdid the sparkling waves in glee আৰু সিহঁত ক'ত ফুলি আছিলে তোমালোকে জানা অলৰেডি কৈছে যে এটা হ্ৰদৰ কাষত আৰু বতাহে এই ফুলবিলাকক যেনেকৈ নচুৱাইছিলে বতাহে হয় হ্ৰদৰ পানীটো সেনেকুৱাই নাচন তুলিছিলে কিন্তু এই ফুলবিলাকৰ নাচনে কি কৰিলে এই হ্ৰদৰ পানীৰ নাচনক কি কৰিলে আউটডিড ম্লান কৰি পেলালে ফুলবোৰৰ নাচন ইমানেই ধুনীয়া আছিলে যে হ্ৰদৰ পানীয়ে সেই নাচনটো তাৰ সন্মুখত ম্লান হৈ গ'ল ফিকা হৈ গ'ল ফুলখিনিহে মানুহে চাবলৈ ধৰিব ইমানেই সুন্দৰ সেই নাচোন আছিলে A poet could not but be gay মোৰ নিচিনা এজন কবিয়ে এই দৃশ্য দেখি আনন্দ হোৱাৰ বাহিৰে আৰু উপায় নাই গে মিন্স আনন্দিত হোৱা ইন such a jocund company এনেকুৱা আনন্দৰ মতলীয়া হৈ থকা সংগীৰ লগত মোৰ নিচিনা কবি এজনে কি হ'ব মাত্ৰ আনন্দিত হোৱাৰ বাদে আন কোনো উপায় নাই তাৰমানে কবিয়ে এই দৃশ্যটো দেখি নথৈ আনন্দিত হৈছিলে হি ৱাজ ভেৰি ভেৰি হেপী টু চি দিছ sprightly dance of these daffodils I gaze and gaze but little thought what wealth the show to me had brought তেওঁ চায়ে থাকিলে মুগ্ধ হৈ তেওঁ চায়ে থাকিলে আৰু তেওঁ অভিভূত হৈ পৰিলে যে এই দৃশ্যটোৱে তেওঁক যি এক অদ্ভুত অনবদ্য উপহাৰ তেওঁলৈ কঢ়িয়াই আনিলে এইটো যেন তেওঁৰ
প্ৰিজাৰ্ভ কৰি ৰাখিব পৰা এটা বিৰাট ডাঙৰ ট্ৰেজাৰ ৱেল্থ মানে ধন সম্পত্তি আমি ধন সম্পত্তি তাত কি খুব মূল্যৱান বস্তু বুলি কওঁ কিন্তু এই দৃশ্যটোৱে কবিৰ মনত যি সুখ আনন্দ কঢ়িয়াই আনিলে তাতকৈ মূল্যৱান যেন একো নাই যিটো তেওঁ ট্ৰেজাৰ কৰি থ'ব পাৰে তেওঁ এই আনন্দত মতলীয়া হৈ থকা ফুলবোৰৰ ডান্স যিটো নাচোন দেখি তেওঁ যিখিনি সুখ আনন্দ পালে সেইখিনি চাই থাকি তেওঁ অভিভূত হৈ পৰিলে আৰু তেওঁ মনত ভাৱ আহিলে যে তেওঁ আচৰিত হ'ল যে কি অদ্ভুত এটা সম্পত্তি তেওঁক গোটাই দিলে এই ফুলখিনিয়ে এতিয়া সেই সম্পত্তিটো তেওঁ কিয় কৈছে লাষ্ট ষ্টেঞ্জাটো তোমালোকে গম পাবা For often when on my couch I lie in vacant or in pensive mood কাৰণ সেইদিনা সেই মুহূৰ্তত সেই দৃশ্যটো দেখিয়ে যে অকল আনন্দিত হৈছিলে এনেকুৱা নহয় সম্পত্তিৰ এটা ট্ৰেজাৰ আমি যেনেকৈ সাঁচি থৈ দিওঁ দৰে স্মৃতি তেওঁ মনৰ গোপন কোঠাৰীত তেওঁ সাঁচি থৈছিলে আৰু যেতিয়াই তেওঁ প্ৰায় তেওঁ যেতিয়া তেওঁ কাউচ তেওঁ চোফাত তেওঁ যেতিয়া শুৱে ইন ভেকেণ্ট অৰ ইন পেনচিভ মুড যেতিয়া তেওঁ ভাবিবলৈ বিশেষ কথা নাথাকে বা তেওঁ গভীৰ চিন্তাত পেনচিভ মুড গভীৰ চিন্তাত নিমগ্ন হৈ থাকে They flashed upon that inward eye which is the bliss of solitude তেতিয়াই এই ডেফোডিল ফুলবোৰৰ এই নাচনৰ দৃশ্যটো তেওঁৰ মনত জিলিকি উঠে They flashed upon that inward eye তেওঁৰ মনৰ ভিতৰত এই They means the daffodil flower সিহঁতে নাচি উঠে which is the bliss of solitude bliss means আশীৰ্বাদ যিটো solitude নিৰ্জনতা solitude means নিৰ্জনতাৰ আশীৰ্বাদ এই নিৰ্জন বনৰ এটা চুকত এটা কোণত ডেফোডিল ফুলবিলাকে মনৰ আনন্দত যিখিনি নাচি বাগি আছিলে এই সুন্দৰ দৃশ্যটো যোনে দেখা পাইছে তাৰ কাৰণে সেইটো এটা সৌভাগ্য এটা আশীৰ্বাদ স্বৰূপ And then my heart with pleasure feels and dance with the daffodils আৰু যেতিয়াই তেওঁ এই দৃশ্যটোৰ কথা মনত পেলায় তেওঁ মনটো আনন্দৰে প্লেজাৰ আনন্দৰে কি হয় ফিলছ ভৰি পৰে and dance with the daffodils আৰু সেই দৃশ্যটো যেতিয়াই তেওঁ শুৱৰে তেওঁ মনটো আনন্দৰে ভৰি পৰে আৰু তেওঁ মনটো যেন সেই ডেফোডিলছ ফুলবিলাকৰ লগত সমানে নৃত্য কৰিবলৈ ধৰে সেইকাৰণে কবিয়ে কৈছে যে এই ডেফোডিল ফুলবিলাক এই নিৰ্জনতাৰ মাজত দেখা পোৱা আনন্দত মতলীয়া হৈ নাচি থকা ডেফোডিল ফুলবিলাকক দেখা পোৱাৰ এই দৃশ্যটো তেওঁৰ কাৰণে এটা অতি সৌভাগ্যশালী এটা ঘটনা তেওঁ সেইকাৰণে সেইটো ব্লিছ বুলি কৈছে তেওঁৰ কাৰণে সেইটো এটা আশীৰ্বাদ যিটো তেওঁ ট্ৰেজাৰ কৰি থৈছে যিটো তেওঁ নিজৰ ভিতৰত সাঁচি থৈছে আৰু সেইটো তেওঁৰ কাৰণে এটা সম্পত্তিৰ নিচিনা কিয়নো যেতিয়াই তেওঁ অকলশৰীয়া হয় যেতিয়াই তেওঁ মনটো ডাৱৰীয়া হয় বেয়া লাগে দুখত থাকে আৰু তেতিয়াই তেওঁৰ মনত হঠাৎ সেই ডেফোডিলছ ফুলবিলাকৰ দৃশ্যটো তেওঁৰ মনত বাৰে বাৰে ঘূৰি আহে আৰু সেই দৃশ্যটো মনত পৰাৰ লগে লগে কবি আনন্দিত হয় তেওঁৰ মনটো আনন্দৰে ভৰি পৰে গতিকে এইখিনিয়ে আছিলে পয়েমটোৰ মূল কথা মই আশা কৰোঁ তোমালোকে ভালকৈ বুজি পাইছা